স্টুডেন্ট তোমালোকৰ সায়েন্স এক্সাম সবৰে ভাল হৈছে এবাৰ মাৰ্ক সবে ভালে পাইছা এতিয়া নিজৰ নিজৰ কপিবোৰ লৈ যাবা মই ৰোল কল কৰিম আৰু তোমালোকে নিজৰ নিজৰ কপিখন ভালকে চেক কৰিবা ঠিক আছে পামেই কিন্তু মই এবাৰ ক্লাছৰ ভিতৰত হাইয়েষ্ট হ'ব বিচাৰোঁ যোৱাবাৰ মাত্ৰ 1 নম্বৰ কাৰণে মই সেকেন্ড হাইয়েষ্ট হৈছিলোঁ ৰণীয়ে ফাৰ্ষ্ট হৈছিল এবাৰ ৰণীক মই হৰুৱাবই লাগিব মই একেবাৰে 97 পাইছোঁ মোৰ যে বিশ্বাসেই হোৱা নাই মানে আনকালেতো পাওঁৱেই কিন্তু এইবাৰ মই ইমান বেছি পাই গ'লোঁ ইমান ভাল লাগিছে মনটো বাৰ্বি কিমান পালে জানো তাই কোৱাই নাইচোন 92 আৰু মেঘা ইমান হাঁহি আছে তাই 97 পালে বহুত খং উঠিছে মোৰ মিছৰ ওপৰতে খং উঠিছে মিছে কি ভালকৈ কপি চেক কৰা নাই নেকি সব বছৰে মই হাইয়েষ্ট পাওঁ মেঘা কেতিয়াও মোতকৈ বেছি নম্বৰ পাই পোৱা নাই আৰু এইবাৰ নাই নাই মেঘাৰ বহীখন মই চাবই লাগিব ঐ বাৰ্বি তই কিমান পালি কপিখন দেখুওৱা নাই যে মোক চাচোন তই কিমান পালি শাইশৰ তই কিমান পালি 97 পালি যে সেইকাৰণে একদম ফূৰ্তিত থাকিব পৰা নাই দৰকাৰ নাই মোৰ কপি চাবলৈ তোৰ কপিখনে দে তইনো মোতকৈ কেনেকৈ বেছি পালি তাকে চাওঁচোন আনকালে এদিনো মোতকৈ বেছি নাপাওঁ আজিলৈকে তই এটা ছাবজেক্টতো মোতকৈ বেছি পোৱাই নাই এইবাৰ তই কেনেকৈ পালি চিটিং কৰিলি ন মই জানো তোৰ কথা চাওঁ কপিখন দেখা কেনেকৈ কি হ'ল চাওঁ মোৰখন আৰু তোৰখন মিলাব লাগিব তোৰ হ'ল কি তই এইবোৰ কি কৈছ তই যে একদম বেলেগ কোনোবা নিচিনা মোৰ লগত কথা পাতিছ যে কেতিয়াবা 1-2 বেছি হৈ যাব পাৰে মই পঢ়িলোঁ কাৰণে বেছিকৈ পাইছোঁ আকৌ তোৰ কিবা ভুল হ'ল চাগে সদায় তয়ে বেছি পাবি বুলি কথা নাই নহয় তইচোন যোৱাবাৰ ৰণীতকৈ 1 কম পাইছিলি বাৰ্বি তই আনকালে বেছি পা মই এদিনো এনেকৈ নকওঁ তোক তই যেতিয়া নম্বৰ পাওঁ মোৰ ভালেই লাগে এইবাৰ মই পালোঁ তোৰ ইমান খং উঠিছেনে তাৰমানে মই অকণমানো বেছি পাবই নালাগে যোনে যেনেকৈ পঢ়িছে তেনেকৈ পাইছে নম্বৰ মই কষ্ট কৰিছোঁ আৰু ন কষ্ট মোৰ এই নম্বৰ পাইছোঁ সেইবুলি মই চিটিং কৰা নাই তই যে মোক এনেকৈ কবি মই ভবাই নাছিলোঁ কেতিয়াও উই পাহি সেইফালে চা দুইজনীৰ মাজত কাজিয়া এইবাৰ মেঘাই একদম হাইয়েষ্ট মাৰ্ক পালে বুলি বাৰ্বি একেবাৰে মোৰটোৱে কামেই কৰা নাই ইমানে খং উঠিছে মানে এফালে মেঘাই বাৰ্বি কিমান ভাল পায় মেঘাজনী আকৰি আকৌ আমি তাইক ক'লেও নুশুনে নহয় বাৰ্বি বাৰ্বিকে মৰি থাকিব আমি তাইৰ কথা ইমান ভাবোঁ ন কিন্তু আমাক তাই পাত্তাই নিদিয়ে মানে আমাকো ভাল পায় হ'লেও বাৰ্বি অকণমান বেছিয়ে সঁচাকৈ তাই ভাল পোৱা হ'লেও কথাই নাছিলে এতিয়া চাচোন